খিতাপ আলি আপোনালোকে সকলোৱে জানে এইটো এটা মোষ্ট ৱান্টেড ডাকাত আছিলে। সি বিভিন্ন জেগাত ডকাইতি কৰিছে, আমাৰ নগাঁও জিলা আৰু ওচৰৰ জিলাবিলাকত সি তাৰ কেছ আছে। আমাৰ আগতেও দুই তিনিটা কেছত সি এৰেষ্ট হৈছে আৰু কেইবাটাও কেছত সি এবছকণ্ডিং হৈ আছে। আজিও তাৰ এটা প্লেন আছিলে নগাঁৱত কিবা ডকাইতি কৰা। মৰিগাঁৱৰ এটা দুই এটা ল'ৰাৰ লগত তাৰ যোগাযোগ আছিলে, সেই খবৰ আমি পাইছিলোঁ। সেই সূত্ৰে আমাৰ নগাঁও সদৰ থানাৰ এৰিয়াত কাছমাৰী বুলি এটা জেগাত আমি এম্বুছ পাতিছিলোঁ। সি সেইফালে আহিব বুলি গম পাই মই আৰু আমাৰ টি এছ আই আছিলে তাতে, সি তাক আমি সি বাইক লৈ আহিছিলে, আমি ধৰিবলৈ সক্ষম হওঁ। আমি এটা পিষ্টল আৰু তিনিটা 303 এমুনেশ্যন লাইভ এমুনেশ্যন আমি জব্দ কৰিবলৈ সক্ষম হওঁ। আৰু সি জুৰিয়াৰ এটা কেছ আছে এবছকণ্ডিং, যিটোত বাইক চুৰি চক্ৰৰ লগত সি জড়িত। সেইটো কেছতো সি বহুত দিনৰ পৰা পলাই আছে। তাৰপিছত তাৰ এগেইনষ্টত কামপুৰত আছে আম্ৰবাৰী কেছ আৰু ৰূপহী হাততো কেছ আছে। তাত তেনেকৈ বিভিন্ন ধৰণৰ কেছ আছে আৰু আমি যি কি কেছ আছে সেইখিনি আমি তাৰ হিষ্ট্ৰী চালে ওলাই যাব। এতিয়া আমি তাক কাষ্টডিত লৈ আমি ইণ্টাৰভিউচন কৰিলে আমি পৰৱৰ্তী কথাখিনি আমি গম পাম নিশ্চয়। সেইকাৰণ যে এটা কেছত সি জুৰিয়া থানা যিটো কেছত মই আপোনালোকক কৈছোঁৱেই, সেইটো বাইক চুৰি কেছত সি এবছকণ্ডিং হৈ আছে। গতিকে তাক ধৰিব পৰা নাছিলে ইমান দিনে, সি পুলিচৰ চকুত ধূলি দি পলাই আছিলে, কিন্তু আজি সি সাৰিব নোৱাৰিলে। এতিয়া আমি এইটো ফ'ল' আপ কৰিম, বাইক চুৰিৰ লগত সি কেনেকৈ কি ধৰণে জড়িত আছিলে বা ক'ৰ ক'ৰ কি বাইক চুৰি কৰিছিলে। এইটো হেণ্ডমেড পিষ্টল আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল এইটো পিষ্টলত 303 যিটো এমুনেশ্যন সেইটো ব্যৱহাৰ হয়, সেই হিচাপত এই পিষ্টলটো বনোৱা গৈছে। আৰু দেখা গৈছে প্ৰাথমিক দৃষ্টিত এইটো পিতলৰে বনোৱা, নুই কৰিব নোৱাৰি নিশ্চয়। 303 ৰাইফলৰ গুলিয়েই এই গড়হত্যাত ব্যৱহাৰ হয়।